নমস্কাৰ দুৰ্গা পূজা আহিলে আৰু কালেকশ্যনবোৰ বৰ্তমান বহুতখিনি আহি আছে আৰু ইক্কেট কালেকশ্যনবোৰ আপোনালোকে বহুত বেছি ভাল পায় এইবোৰ যে ইক্কেট কালেকশ্যন আহি গৈছে নতুনকৈ বহুত কালেকশ্যন আহিছে আজি মই ভাবিছোঁ এই ভিডিঅ'টোত ইক্কেটৰ অলপ কালেকশ্যন দেখুৱাই দিওঁ আহক এইটো বেগত কি আছে আমি আনবক্সিং কৰোঁ একেলগে নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আপোনালোকে বেগৰ কালেকশ্যন দেখা পাব আনবক্সিং কৰিম নতুন ষ্টক আহিছে এইবোৰ আনবক্সিং কৰিম যেহেতু পূজাৰ একেবাৰে ওচৰ চাপিছে আৰু যিমান পাৰে আপোনালোকে সোনকালে বুকিংসমূহ কৰি ল'ব যেহেতু অনলাইন যিসকলে পাৰচেছ কৰিম বুলি ভাবি আছে সোনকালে পাব লাগিব পূজাৰ সময়ত নতুন নতুন কালেকশ্যন আহিছে যোৱাকালি মই গহনাৰ নতুন কালেকশ্যনৰ ভিডিঅ' দেখুৱাইছোঁ আনবক্সিঙৰ ভিডিঅ'ত বহুখিনি অলৰেডি বুকিং হৈ গৈছে আপোনালোকৰ ৰেছপন্সটো পাই বহুত ভাল লাগিছে যেহেতু জুৱেলাৰীৰ লগত নতুন কাপোৰ এযোৰ পিন্ধিব আৰু সেই কাপোৰযোৰৰ লগতো এটা বেগ ল'বই লাগিব সেইকাৰণে আপোনালোকৰ কাৰণে ধুনীয়া ধুনীয়া কিছুমান কালেকশ্যন লৈ আহিছোঁ মই কেইটামান বেগ অপেন কৰিছোঁ তথাপিও তলত কি কালেকশ্যন আহিছে ময়ো গম নাপাওঁ আহক একেলগে আপোনালোকৰ লগত আনবক্সিং কৰোঁ ভিডিঅ'টো চাই কেনেকুৱা গৈছে কমেণ্ট কৰি জনাব সকলোৱে কমেণ্টবোৰ কৰি আছে আৰু আপোনালোকৰ কমেণ্টবোৰ পঢ়ি ভাল লাগে তাৰ ওপৰত ভিত্তি কৰি উপহাৰত দিয়া হৈছে আৰু যিসকল নতুন ভিউৱাৰ হয় তেওঁলোকক জনাইছোঁ মোৰ ভিডিঅ' যদি নতুনকৈ চাই আছে অনলাইন পে'মেণ্ট কৰি বস্তুসমূহ ল'ব লাগিব কেছ অন ডেলিভাৰী নহ'ব অসমৰ লগতে অসমৰ বাহিৰতো পাৰচেছ কৰিব পাৰিব DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে মই বস্তুসমূহ পঠিয়াই দিওঁ আহক প্ৰথম কালেকশ্যনটো চাওঁ বেছি দেৰি নকৰোঁ যিহেতু পূজাৰ চিজন প্ৰথম নতুন এটা বেগ আহিছে ইমান বেছি মৰম লাগিছে কালেকশ্যনটো আপোনালোকেও চাওক ইক্কাটত বহুতে বেছি ভাল পায় আপোনালোকে বেক চাইডেও এটা কঞ্চ পকেট আছে আৰু ডিজাইনটো চাওকচোন এনেকৈ খুলিব লাগিব আৰু ভিতৰ ফালে দুটা চেম্বাৰ থাকিব ভিতৰ ফালে দুটা চেম্বাৰ আছে এয়া চাওক ভিতৰ ফালে দুটা চেম্বাৰ আছে যথেষ্টখিনি বস্তু কেৰি কৰিব পাৰিব ষ্টাইলিছ এটা হয় ষ্টাইলিছ খুব ধুনীয়া বেগ হয় আৰু আপোনালোকে এইটো হেণ্ডবেগ স্লিম বেগ হিচাপতো ল'ব পাৰিব যদি দীঘলকৈ ল'ব বিচাৰিছে ফিটাটো অকণমান দীঘল কৰি ল'লে হয় প্ৰাইজ আহিব ইয়াৰে মাত্ৰ 300 ৰুপিজ ইমান ধুনীয়া এটা কালেকশ্যন মাত্ৰ 300 টকাতে দিয়া গৈছে খুব ধুনীয়া এটা ষ্টাইলিছ লুক দিয়া গৈছে এইখিনি ডিজাইনটো চাওক যদি ভাল লাগিছে আপোনালোকৰ এই বেগটো তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 300 টকা দিয়া হ'ব শ্বিপিং 50 ৰুপিজ পৰিব অসমৰ ভিতৰত নেক্সট ডিজাইনটো চাওক ডিজাইন প্ৰায় তেনেকুৱা আহিছে প্ৰিণ্ট কেইটা চাওক যিটো প্ৰিণ্টে আপোনালোকৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব খুব ধুনীয়া ধুনীয়া প্ৰিণ্টত আহিছে নেক্সট প্ৰিণ্টটো হোৱাইট যিসকলে ভাল পায় হোৱাইটত ল'ব পাৰিব বহুত বেছি মৰম লগা হয় আৰু ইয়াতো আপোনালোকে যিটো মই দেখুৱালোঁ সেই বেগটো তেনেকুৱা ধৰণৰে থাকিব এই বেল্টটো থাকিব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব চেম প্ৰাইচ 300 ৰুপিজ বেক চাইডে কঞ্চ পেকত আছে এইটো 300 ৰুপিজ ডিজাইন চেম হয় প্ৰিণ্টবোৰ অকণমান বেলেগ বেলেগ ধৰণৰ এই ডিজাইনটো যে বহুত বেছি মৰম লগা হয় বহুত বেছি মৰম লগা ডিজাইন কৰিছে স্ক্ৰীনশ্বট লৈ ল'ব ডিজাইনটো যিহেতু আপোনালোকে দেখাই পাইছে বেল্টটো ভিতৰ ফালে থাকে মই আপোনালোকক প্ৰিণ্টবোৰ দেখুৱাম প্ৰিণ্টবোৰ যিটোৱে ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব এইটো এটা বহুত বেছি মৰম লগা প্ৰিণ্ট হয় এইটো চাওক ভিডিঅ'তকৈ ৰিয়েলত বেছি ভাল পাব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 300ত ল'ব পাৰিব বেল্টটো ভিতৰত সোমাই আছে আৰু এটা কালাৰ দেখুৱাইছোঁ এইটো এটা গোটেইকেইটা কালাৰ বেলেগ বেলেগ ধৰণৰ হয় প্ৰিণ্টবোৰ বেলেগ বেলেগ ধৰণৰ হয় এইটো যদি ভাল লাগিছে বা কাৰোবাক গিফ্ট কৰিম বুলি ভাবিছে তেতিয়া স্ক্ৰীনশ্বট লৈ ল'ব আৰু কেইটামান ডিজাইন আহিছে খুব ধুনীয়া ডিজাইন এয়া চাওক ইক্কাটতে বহুত বেছি ধুনীয়া যিটো ডাফল বেগ বুলি কয় ইয়াতো আপোনালোকে দুটা চেম্বাৰ পাব ইয়াতে 1/2 লিটাৰ পানী বটল আৰু লগত যিকোনো বস্তু কিছুমান লৈ ল'ব পাৰিব আপোনালোকৰ 1/2 লিটাৰ পানী বটল বুলি এইকাৰণে কৈছোঁ কাৰণ পানী বটলটো সোমালে কিমানখিনি বস্তু সোমাব গম পাইছে দুটা চেম্বাৰ আছে ওপৰ ফালে এয়া চাওক কঞ্চ পকেট আছে বেক চাইডে কঞ্চ পকেটটো আছে ফ্ৰণ্ট চাইডটো এইটো থাকিব আপোনালোকে দীঘল ছুটি কৰি লোৱাৰ সুবিধা আছে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব 300ত ল'ব পাৰিব বিৰাটেই ধুনীয়া কালাৰটো খুব বেছি মৰম লগা হয় যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ 300 আহিব ডাফল বেগত আৰু এটা সেম ডিজাইনত এইটো সেম ডিজাইনত আৰু এটা প্ৰিণ্ট আহিছে এইটো প্ৰিণ্ট ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ সেমি থাকিব 300ত ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা বৰ ধুনীয়া ডিজাইন এইটো ডিজাইনটো চাওকচোন এইটো ভাল লাগিলে আৰু এইটো আপোনালোকে হেন আৰু স্লিং দুটা হিচাপতেই ল'ব পাৰিব হেন আৰু স্লিং দুটা হিচাপত ল'ব পাৰিব এইটো যদি আপোনালোকে হেণ্ড বেগ হিচাপত লয় এনেকুৱা ধৰণৰ লাগিব আৰু স্লিং বেগ হিচাপত লাগিলে এনেকৈ ফিটা ইউজ কৰিব পাৰিব বেক চাইডে কঞ্চ পকেট আছে আৰু মাজত এয়া চাওক দুটা চেম্বাৰ থাকিব বহুতেই ধুনীয়া
ফ্ৰণ্ট সাইডত চাওক যদি আপোনালোকে কঞ্চবোৰ ফ্ৰণ্ট সাইডতো ল'ব বিচাৰে তেতিয়াহ'লে ল'ব পাৰিব এই চাওক কঞ্চ পকেট এটা ফ্ৰণ্ট সাইডতো দিয়া গৈছে বহুতেই বেছি ধুনীয়া বা কাৰ্ড তেনেকুৱা বস্তুবোৰ ল'ব পাৰিব প্ৰাইচটো আহিব 350 ৰুপিজ এটোৰ প্ৰাইচ 350 আহিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব বহুত ধুনীয়া হয় চাওকচোন বহুত ধুনীয়া হয় নেক্সট কালেকশ্যনটো এই গোটেইবোৰ ইকাটতে আছে খুব ধুনীয়া এইটো সকলো ৰেগুলাৰ ইউজেবল বেগ হয় ৰেগুলাৰ ইউজ কৰিব পাৰিব ডিজাইনটো বহুত বেছি মৰম লাগিছে এইটো চাওক বেক সাইডটো আগতে দেখুৱালোঁ ফ্ৰণ্ট সাইডটো থাকিব এইটো ইয়াৰ লগত পাউচ বেগটো এটা থাকিব এইটো পাউচ বেগত আপোনালোকে কাৰ্ড নাইবা কইন্স লৈ ল'ব পাৰিব ডিজাইনটো চাওক হেণ্ড বেগ হিচাপতো ল'ব পাৰিব স্লিং বেগ হিচাপতো ল'ব পাৰিব হেণ্ড বেগ হিচাপত ল'লে এনেকুৱা লাগিব আৰু স্লিং বেগ হিচাপত ল'বৰ কাৰণে ফিটাও দিয়া গৈছে ভিতৰত দুটা চেম্বাৰ থাকিব ধুনীয়াকৈ হাফ লিটাৰৰ পানী বটল ছাতি এটা লৈ ল'ব পাৰিব প্ৰাইচটো আহিব 300 ৰুপিজ সৰি এইটো কঞ্চ পকেট থকাৰ কাৰণে ইয়াৰ প্ৰাইচটো 320 হ'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 320 ৰুপিজত ল'ব পাৰিব ইয়াৰে আৰু এটা প্ৰিণ্ট আছে হোৱাইটত যিসকলে ভাল পায় হোৱাইটতো আছে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব এইটোৰ লগতো পাউচ আছে 320 ৰুপিজ হয় এই ডিজাইনটোত আৰু এটা কালাৰ আছে সব প্ৰিণ্টটো হোৱাইটত আছে বিৰাট ধুনীয়া প্ৰিণ্ট হয় এইটো ডিজাইনটো দেখুৱাইছোঁ এইটোৰ আপোনালোকেতো দুটা চেম্বাৰ পাবই এই দুটা চেম্বাৰ থাকিব তাৰ উপৰিও ফ্ৰণ্টত আৰু এটা চেম্বাৰ দিয়া গৈছে লগতে পাউচ বেগ থাকিব 320 ৰুপিজত এই ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব বেল দিয়াই আছে হেণ্ড আৰু স্লিং দুটা হিচাপতে ল'ব পাৰিব অনলি 320 ৰুপিজত ল'ব পাৰিব বহুত কেইটা ধুনীয়া ধুনীয়া ডিজাইন আহি গৈছে সকলোখিনি ইকাটতে আছে যিহেতু ইকাটটো আপোনালোকে বহুত বেছি ভাল পায় নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ বৰ্তমান যিখিনি কালেকশ্যন দেখুৱাইছোঁ সকলো 300 হাইয়েষ্ট এটাই 350 আছে বাকিবোৰ 300 আৰু 320 আছে বেছিখিনিয়ে 300ৰ হয় নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ জাষ্ট ৱাও কালেকশ্যন বহুত ধুনীয়া ৱাশেবল হয় কেতিয়াবা কিবা লেতেৰা লাগিলেও আপোনালোকে ধুই দিব পাৰিব তেনেকুৱা প্ৰব্লেম নাই দুফালে দুটা পকেট চিষ্টেমত আছে আৰু এইটো খুলিব লাগিব এনেকুৱা ধৰণৰ স্লিং বেগ হিচাপত ইউজ কৰিব পাৰিব এয়া চাওক বেল দিয়া আছে ভিতৰত দুটা চেম্বাৰ থাকিব দুটা চেম্বাৰ আছে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব বেক সাইডে কঞ্চ পকেট আছে এইটোৰ প্ৰাইচ আহিব মাত্ৰ 300 ৰুপিজ কালাৰ অপশ্যন আছে বা প্ৰিণ্ট অপশ্যন আছে মই দেখুৱাই দিম যিটোৱে ভাল লাগে আপোনালোকে লৈ ল'ব মাত্ৰ 300ত ল'ব পাৰিব ইয়াৰ নেক্সট কালাৰটো আহিব ব্লেকত যদি এইটো ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ব্লেকটো যিহেতু চবৰে ফেভৰেট আৰু ইয়াতো লেতেৰা হ'লেও গম নাপায় তথাপি সোনকালে বুকিংবোৰ কৰি ল'ব নেক্সট কালাৰটো চাওক এইটো কালাৰো বহুত বেছি ভাল পায় আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 300তে ল'ব পাৰিব মাত্ৰ 300 টকাত ল'ব পাৰিব ডাফলত আৰু এটা প্ৰিণ্ট আছে এইটো চাওক খুব ধুনীয়া হয় দেখিছেনে এইটো খুলিব লাগিব এনেকৈ খোলাৰ চিষ্টেমটো দেখুৱাই দিছে কিন্তু এইটো জাষ্ট ষ্টাইল হয় কিন্তু এইটো ওপৰ ফালে খুলিব লাগিব এইটো দেখিছেনে এইটো জাষ্ট ষ্টাইল হয় ওপৰ ফালে দুটা চেম্বাৰ আছে এই দুটা চেম্বাৰ থাকিব বেক সাইড ফ্ৰণ্ট সাইড এইটো ষ্টাইলৰ কাৰণে দুটা হুক দিয়া গৈছে বেক সাইডে আপোনাৰ কঞ্চ পকেট আছে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব 300ত ল'ব পাৰিব এই বেগকেইটাৰ সমানে ডাঙৰ হয় যথেষ্ট বস্তু ল'ব পাৰিব হাফ লিটাৰ পানী বটল এটাও ল'ব পাৰিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব 300 ৰুপিজ 320 ৰুপিজৰ এই হেণ্ডেল থকা তোৰ আৰু কেইটামান প্ৰিণ্ট আহিছে আৰু এইটো বহুত বেছি ভাল পাই কেনে ৰিষ্টক কৰা গৈছে এই বেগ আছে ইয়াৰ প্ৰাইচটো 320 হয় হেণ্ডেল আৰু স্লিং দুটা হিচাপতে ল'ব পাৰিব 320 ৰুপিজত ল'ব পাৰিব খুব ধুনীয়া ৰেড প্ৰিণ্টত আছে যিটো প্ৰিণ্টে ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এইকেইটাৰ নেক্সট আৰু এটা প্ৰিণ্ট আছে এইটো ব্লেকত আছে যিহেতু মই এইকেইটা ডিজাইন ভালকৈ দেখুৱাই দিছোঁ মাত্ৰ আপোনালোকৰ প্ৰিণ্টটো দেখুৱাইছোঁ যদি এই প্ৰিণ্টটো ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব পাৰিব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু কেইটামান ডিজাইন আহিছে এইখিনি কিন্তু ৰিষ্টক কৰা গৈছে কিছু সংখ্যক কাৰণ এইকেইটা বেগ আপোনালোকে বহুত বেছি ভাল পায় এইটো এটা চাওক ডিজাইন বেলেগ হয় এইবোৰৰ ডিজাইন চবৰে বেলেগ হয় এইটো এটা ডিজাইন চাওক বহুত ধুনীয়া লগা ডিজাইন হয় এইটো মই দেখুৱাই দিছোঁ চাওক এইটো ডিজাইন চাওক খুব ধুনীয়া ইয়াৰে হেণ্ডেল যিটো হেণ্ড বেগ হ'ব এনেকৈ ল'লে খুবেই বেছি ধুনীয়া লাগিব অনলি 300 ৰুপিজত ল'ব পাৰিব বেক সাইড ফ্ৰণ্ট সাইড দেখুৱাই দিছোঁ দুটা চেম্বাৰে পাব আৰু স্লিং বেগ হিচাপত ল'ব বিচাৰিলে বেল্ট আছে যিটো ইউজ কৰিব পাৰিব স্লিং বেগ হিচাপত ল'লে যদি এইটো ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু ইয়াৰে কালাৰ অপশ্যন আছে নেক্সট কালাৰটো দেখুৱাইছোঁ ইয়াৰে যথেষ্টখিনি কালাৰ আহিছিলে বৰ্তমান এই দুটা প্ৰিণ্টে এই বেগটো খোলোতে পাইছোঁ
আৰু কিবা যদি আছে নেক্সট ভিডিঅ'ত দেখুৱাই দিম যদি এইটো ৰেড কালাৰত এই ডিজাইনটোত ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব হেণ্ড আৰু স্লিং দুটা হিচাপতে ল'ব পাৰিব অনলি 300ত খুব ধুনীয়া এটা কালেকশ্যন পাই আছে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু যদি কালেকশ্যনসমূহ ভাল লাগিছে সোনকালে বুকিং কৰি আপোনালোকে লৈ ল'ব আজিলৈ এৰিছোঁ ধন্যবাদ